হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আজি এইটো মোৰ চেনেলৰ প্ৰথম ভিডিঅ' হয়। আজি আপোনালোকক এইটো চেনেলত এনেকুৱা কেইটামান পাঁচটামান এপৰ বিষয়ে ক'ম যাৰ জৰিয়তে আপোনালোকে পইচা ইনকাম কৰিব পাৰে। আৰু হয়, আপোনালোকে ঠিকেই শুনিছে, এই এপকেইটাৰ জৰিয়তে আপোনালোকে সঁচাকৈ পইচা উপাৰ্জন কৰিব পাৰিব। চ' বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম এপটো হৈছে এমচেণ্ট এপ। এই এপটোত আপোনালোকক কিছুমান মোবাইল এপ ডাউনলোড কৰিব দিব আৰু কিছুমান এপ আপোনালোকক কেইদিনমানলৈ ৰাখিব দিব, ডাউনলোড কৰি ৰাখিব দিব, আৰু এনেদৰে আপোনালোকে এই এপটোৰ জৰিয়তে পইচা ইনকাম কৰিব পাৰিব। ছেকেণ্ড এপটো হৈছে লোকো এপ। এইটো আপোনালোকে জানিবই, কিছুমানে লোকো এপ আৰু এই এপটোৰ জৰিয়তে আপোনালোকে পইচা ইনকাম কৰিব পাৰে। ইয়াত আপোনালোকক কিছুমান এম চি কিউ টাইপ কুৱেশ্যন দিব আৰু এই কুৱেশ্যন কেইটাৰ যদি সঠিক এনচাৰ দিব পাৰে তেনেহলে আপোনালোকে ইয়াৰ জৰিয়তে পইচা ইনকাম কৰিব পাৰে। থাৰ্ড নাম্বাৰটো হৈছে মোৰ ফেভাৰেট এপ, ইয়াৰ নাম হৈছে ব্ৰেইন বাজি। আৰু এইটো বহুত ভাল এপ আৰু ইয়াতো আপোনালোকে লোকো এপৰ দৰে ইয়াত এঘাৰটা কুৱেশ্যন পাব আৰু ইয়াৰ যদি আপোনালোকে এঘাৰটা কুৱেশ্যন সঠিক এনচাৰ দিব পাৰে তেনেহলে ইয়াত আপোনালোকে পইচা উপাৰ্জন কৰিব পাৰে। চাৰি নম্বৰ এপটোৰ নাম হৈছে গুগল অপিনিয়ন ৰিৱাৰ্ডছ এপ। এই এপটো গুগলে লঞ্চ কৰিছিল আৰু এই এপটোৰ জৰিয়তে আপোনালোকে পইচা কমাব পাৰে। আৰু এই এপটোত কিছুমান চাৰ্ভে চলি থাকে আৰু সেই চাৰ্ভেবোৰৰ যদি আপোনালোকে সঠিক উত্তৰ দিয়ে তেনেহলে গুগলে আপোনালোকক কিছুমান পইচা দিব আৰু এই পইচা আপোনালোকে দহ টকাৰ পৰা আৰম্ভ কৰি এশ দুশ টকালৈকে আপোনালোকে উপাৰ্জন কৰিব পাৰে। পাঁচ নম্বৰ এপটোৰ নাম হৈছে হাইভষ্টাৰ এপ। এইটো বৰ্তমান ইণ্ডিয়াত বহুতেই ফেমাছ এপ আৰু সকলোৱে হাইভষ্টাৰত ভিডিঅ' বনাই ভাল পায় আৰু সকলোৱে নাজানিব পাৰে যে হাইভষ্টাৰত ভিডিঅ' বনালে তাত পইচা ইনকাম কৰিব পাৰি। হয়, হাইভষ্টাৰে তাৰ পৰা আপোনালোকক পইচা দিয়ে। এই এপবোৰৰ পৰা জিকা পইচাবোৰ আপোনালোকে পেটিএম বা বেংকৰ একাউণ্টৰ জৰিয়তে উলিয়াই ল'ব পাৰে আৰু এই এপবোৰৰ লিংকবোৰ মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব পাৰে। আৰু এই এপবোৰ বহুতে জেনুইন হয় আৰু বহুতে এইবোৰ এপ ইউজ কৰে আৰু ইউজ কৰিছে আৰু বহুতে পইচা ইনকাম কৰিছে। আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকৰ যদি ভাল লাগিছে তেনেহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক আৰু লগতে ছাবস্ক্ৰাইব কৰক। আৰু এনেকুৱা ভিডিঅ' মই লৈ আনি থাকিম। আৰু এতিয়ালৈ এইখিনিয়ে আৰু বাই।